নমস্কাৰ, মই অতুল ভূঞা। আপোনালোকে চাই আছে DY365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। চৌব্বিছ ঘণ্টাৰ পূৰ্বে আমি স্পষ্টবাক অনুষ্ঠানত কথা পাতিছিলোঁ প্ৰিয়ংকা চোপ্ৰাৰ অসম ভ্ৰমণৰ পিছৰ পৰিস্থিতিৰ ওপৰত, যে অসমৰ বিভিন্ন পৰ্যটন কেন্দ্ৰসমূহ এতিয়া কেনেধৰণৰ আছে, পৰ্যটনথলীবোৰ বা পৰ্যটনৰ যিবিলাক গৃহ সেইবোৰ কেনে অৱস্থাত আছে, সেয়া আমি আপোনালোকক দেখুৱালোঁ। আৰু কালিয়েই চৌব্বিছ ঘণ্টাৰ পূৰ্বে আমি এই অনুষ্ঠানৰ মাজত আলোচনা কৰিছিলোঁ যে অসমৰ কেতবোৰ অঞ্চল, অসমৰ কেতবোৰ ঐতিহ্য বাহিৰৰ প্ৰতিষ্ঠানক দিয়াৰ প্ৰস্তুতি চলিছে। ইয়াক লৈ ইতিমধ্যে সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এনে অৱস্থাত আমি এই বিষয়বস্তুৰ ওপৰত দ্বিতীয় দিনৰ বাবে পুনৰ বিতংভাৱে আলোচনা কৰিব ওলাইছোঁ যে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে সিদ্ধান্ত লৈছে দেশৰ বিভিন্ন প্ৰান্তৰ কিছুমান ঐতিহ্যমণ্ডিত স্থান ব্যক্তিগত কোম্পানীক তদাৰকি কৰিবলৈ দিবলৈ, আৰু ব্যক্তিগত কোম্পানীয়ে তদাৰকি কৰিব অসমৰ কাজিৰঙা, শিৱসাগৰৰ ৰংঘৰ, কাৰেংঘৰ, শিৱদৌল, এইবোৰ তদাৰকি কৰাৰ দায়িত্ব বাহিৰা কোম্পানীক দিয়া হ'ব। ইয়াক লৈ ৰাজ্যজুৰি খুব উদগিৰণ হৈছে। লালকিল্লাত দিছে, লালকিল্লাৰ সৈতে অসমৰ জনজীৱন বা ভাৰতবাসীৰ জনতাৰ আৱেগ অনুভূতি কিমান পৰিমাণে জড়িত আছিল নাজানো, কিন্তু ৰংঘৰ কাৰেংঘৰৰ সৈতে প্ৰতিজন অসমীয়াৰ আৱেগ অনুভূতি জড়িত আছে। আমি ৰাজ্যৰ বাহিৰলৈ যেতিয়া যাওঁ তেতিয়া আমি ৰংঘৰ কাৰেংঘৰৰ কথা কৈ গৌৰৱ কৰোঁ। এতিয়া সেই ৰংঘৰ কাৰেংঘৰ অথবা শিৱদৌল বা কাজিৰঙা, যাক লৈ আমি গৌৰৱ কৰোঁ, তাৰ চোৱা চিতাৰ দায়িত্ব কৰি ল'ব বাহিৰা প্ৰতিষ্ঠান অৰ্থাৎ চৰকাৰে নহয়। এনে অৱস্থাত প্ৰশ্ন হয় যে অসম চৰকাৰৰ পৰ্যটন বিভাগ নামৰ বিভাগটো কিয় আছে? এই বিভাগটোৱে যদি এইবোৰ চাব নোৱাৰে, প্ৰত্নতত্ব বিভাগে যদি এইবোৰ চাব নোৱাৰে, যদি বাহিৰা প্ৰতিষ্ঠানক দিবলগীয়া হয় তেনেহ'লে এই বিভাগবোৰ উঠাই দিলে কি হয়? পৰ্যটন বিভাগৰ কোনো প্ৰয়োজনীয়তা নাই নেকি? আমি আলোচনা কৰিম বিতংভাৱে আমাৰ ঐতিহ্য, আমাৰ গৌৰৱ। এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত চৰ্চা কৰাৰ প্ৰাকমুহূৰ্ত আমি দৰ্শকসকলক জনাওঁ যে আজি ৰাজ্যজুৰি প্ৰটেষ্ট, প্ৰতিবাদ হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত হোৱা প্ৰতিবাদৰ কিছু অংশ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ, যে বিভিন্ন স্থানত প্ৰতিবাদী কাৰ্যসূচী দেখা গৈছে। নুমলীগড়ত প্ৰতিবাদী কাৰ্যসূচী চলিছে, শিৱসাগৰত প্ৰতিবাদী কাৰ্যসূচী চলিছে, নগাঁৱত প্ৰতিবাদী কাৰ্যসূচী চলিছে, কোনো ক্ষেত্ৰতে এয়া নুমলীগড়ৰ দৃশ্য। নুমলীগড়ত এইদৰে কৃষক মুক্তিয়ে প্ৰতিবাদ কৰিছে। এয়া শিৱসাগৰৰ দৃশ্য। এইদৰে ৰাজপথলৈ ওলাই আহিছে যুৱ ছাত্ৰ পৰিষদৰ সদস্যসকল। কেন্দ্ৰীয় চৰকাৰে এই সিদ্ধান্ত হঠকাৰী সিদ্ধান্ত বুলি কৈছে। পৰ্যটন মন্ত্ৰীৰ বিৰুদ্ধে প্ৰতিবাদ হৈছে। ৰাজ্যৰ ভিন্ন প্ৰান্তত আজি প্ৰতিবাদী কাৰ্যসূচী লোৱা দেখা গৈছে, যে সংগঠনসমূহে এনেধৰণৰ কাৰ্যসূচী যে ৰংঘৰ কাৰেংঘৰ শিৱদৌল অথবা কাজিৰঙা, যাক লৈ আমি অভিমান কৰোঁ, যাক লৈ আমি গৌৰৱ কৰোঁ, সেই স্বাভিমানত আচলতে আঘাত জনোৱা হৈছে নেকি? ইয়াক লৈ বিভিন্ন প্ৰান্তত প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ হৈছে। এই সমগ্ৰ বিষয়বস্তুৰ আমি বিতংভাৱে চৰ্চা কৰিম। ইতিমধ্যে আমাৰ মাজত আমাৰ কেইবাজনো পেনেলিষ্ট অতিথি আহি উপস্থিত হৈছে। আমাৰ লগত আহি উপস্থিত হৈছে কংগ্ৰেছৰ মুখপাত্ৰ দিগন্ত চৌধুৰী। আমাৰ লগত উপস্থিত হৈছে সাংবাদিক তথা বিভিন্ন বিষয়ত মাত মাতি থকা সক্ৰিয় কৰ্মী মঞ্জিত মহন্ত ডাঙৰীয়া। আমাৰ লগত উপস্থিত হৈছে একেধৰণে অসমৰ বিভিন্ন বিষয়ত মাত মাতি থকা চিকিৎসক ডাক্তৰ নবনীল বৰুৱা ডাঙৰীয়া। আৰু কিছু সময়ৰ পিছতেই সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত চৰকাৰৰ স্থিতি স্পষ্ট কৰিবলৈ আমাৰ লগত ষ্টুডিঅ'ত উপস্থিত হ'ব পৰ্যটন বিভাগৰ, পৰ্যটন নিগমৰ অধ্যক্ষ জয়ন্ত মল্লবৰুৱা, আৰু শিৱসাগৰৰ পৰা আমাৰ লগত আছে এই বিষয়টোলৈ মাত মাতি থকা এজন ব্যক্তি অশ্বিনী চেতিয়া। অশ্বিনী চেতিয়াও আমাৰ লগত শিৱসাগৰৰ পৰা আছে। অশ্বিনী চেতিয়াকো আমি এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। কিন্তু অনুষ্ঠান আৰম্ভ কৰাৰ পূৰ্বে সুদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই আজি কেতবোৰ প্ৰশ্ন উত্থাপন কৰিছিল। সমুজ্জ্বল ভট্টাচাৰ্যই যিবোৰ প্ৰশ্ন উত্থাপন কৰিছে, সেই একেবোৰ প্ৰশ্নই আজি আমি অনুষ্ঠানত উত্থাপন কৰিব বিচাৰিম। সমুজ্জ্বল ভট্টাচাৰ্যৰ প্ৰশ্নৰে আমি অনুষ্ঠান আৰম্ভ কৰিব লৈছোঁ। আমি কৈ আছো মানে ঐতিহাসিক আমাৰ ঐতিহ্যসমূহ ৰক্ষণাবেক্ষণ দিব লাগে। আছাম একৰ্ডেও আমাক কৈছে যে কনষ্টিটিউচন ছেফগাৰ্ড দিব, আৰু সাংবিধানিক ৰক্ষা কৱচৰ এটা অন্য বিষয় আমি ৰাখিছোঁ। আমাৰ পৰিচয়, আমাৰ প্ৰভুত্ব, এইবোৰতো আমি বিচাৰিছোঁ। আমাক ছিট ৰিজাৰ্ভেশ্যন লাগে, খিলঞ্জীয়া মানুহে খিলঞ্জীয়া মানুহক শাসন কৰাৰ অধিকাৰ পাব লাগে, 100% আমি আসন সংৰক্ষণ বিচাৰিছোঁ চুক্তি অনুসৰি। আমাৰ ভাষা সংস্কৃতি ৰক্ষাৰ কথা কৈছোঁ, আৰু আমাৰ এই যে কীৰ্তিচিহ্নসমূহ, সত্ৰসমূহ, কীৰ্তিচিহ্নসমূহ, এইবোৰ আমি ৰক্ষণাবেক্ষণৰ কথা কৈ আছোঁ, কৰা নাই। এতিয়া আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্ট, চেণ্ট্ৰেল গভৰ্ণমেণ্টে এটা কথা কয়, অসম চৰকাৰে এটা কথা কৈ আছে,
এটা শেহতীয়াকৈ গোটেই কথাটো আহিল, লালকিল্লাৰ কথা আহিল, আমাৰ কাৰেংঘৰৰ কথা আহিছে, আমাৰ ৰংঘৰৰ কথা আহিছে, কাজিৰঙাৰ কথা আহিছে, এইবিলাক কথা আহিছে। কথাটো কি মানে এই কথাটো সম্পূৰ্ণকৈ কেন্দ্ৰীয় অসম চৰকাৰে ৰাইজক কিন্তু জনাব লাগে। সমুজ্জ্বল ভট্টাচাৰ্যে কৈছে যে ৰাজ্য চৰকাৰে জনাব লাগিব যে আচলতে কি, আচলতে কথাটো কি। ৰাজ্য চৰকাৰৰ ফালৰ পৰা জনাব, জয়ন্ত মল্ল বৰুৱা কিছু সময়ৰ পিছত আহিব, তেওঁ আহি আছে ষ্টুডিঅ'লৈ, আমাক জনাইছে। হয়তো দুই তিনি মিনিট, হয়তো পাঁচ মিনিটৰ পিছত জয়ন্ত মল্ল বৰুৱা আমাৰ লগত আহিব। আমাৰ লগত বিভিন্ন অতিথি আছে, শিৱসাগৰত অশ্বিনী চেতিয়া আছে, অশ্বিনী চেতিয়াৰ সৈতেও আমি যাব পাৰি, চেষ্টা কৰিম। প্ৰথমে মই ডক্টৰ নবনীল বৰুৱাৰ কাষৰ পৰা যাব বিচাৰিছোঁ। নবনীল বৰুৱা, যে দেশৰ বিভিন্ন এনেধৰণৰ ঐতিহ্যমণ্ডিত স্থান ৰক্ষণাবেক্ষণৰ দায়িত্ব ব্যক্তিগত প্ৰতিষ্ঠানক দিব ওলাইছে, আৰু য'ত আমি অসমীয়াই কৈছোঁ আমাৰ স্ব অভিমানক আঘাত আনিছে। দেশত ইতিমধ্যে বিভিন্ন ৰাজ্যত ইয়াৰ প্ৰতিবাদ হৈছে, কংগ্ৰেছৰ ফালৰ পৰা প্ৰতিবাদ কৰিছে, বিৰোধী দলৰ পৰা প্ৰতিবাদ কৰিছে, অসমতো প্ৰতিবাদ হৈছে। কিন্তু কি আচলতে কথাটো কি, আপোনাৰ মুখৰ পৰা অলপ জানিব বিচাৰিম। ভাৰত চৰকাৰে এটা আঁচনি লৈছে এখন, তাক এডপ্ট হেৰিটেজ বুলি। এডপ্ট হেৰিটেজৰ যিটো আঁচনিৰ অন্তৰ্গত, তেওঁলোকে 93টা দেশৰ বিভিন্ন ধৰণৰ এনেকুৱা য'ত পৰ্যটক আহে, পৰ্যটকৰ আকৰ্ষণৰ থলী, তেনেকুৱা 93টা তেনেকুৱা স্থান তেওঁলোকে নিৰ্ণয় কৰি সেইসকলক ব্যক্তিগত প্ৰতিষ্ঠান আৰু ব্যক্তিৰ হাততো, আনকি ব্যক্তিগত প্ৰতিষ্ঠানেই যে হ'ব লাগিব তেনেকুৱা কথা নহয়, ব্যক্তিৰ হাততো গতাই দিয়াৰ এটা পৰিকল্পনা লৈছে। আৰু তাত তেওঁলোকক নাম দিয়া হৈছে মনুমেণ্ট মিত্ৰা। মনুমেণ্ট মিত্ৰৰ অৰ্থ হৈছে যে সেই সৌধটোৰ বন্ধু। কিন্তু এই গোটেই কাৰবাৰবিলাক যেতিয়া ডালমিয়াক লালকিল্লাটো দিয়া হৈছিল, তেতিয়াৰ পৰাই অলপ মই অনুধাৱন কৰি দেখিছোঁ যে গোটেই কথাবিলাক অলপ ধুৱলি কুঁৱলি, অলপ অস্পষ্ট। আচলতে পইচাটো কোনে দিব, আচলতে পইচাটো এইটো কি কয় পৰ্যটকৰ পৰা কোনে ল'ব, এই কথাবিলাকৰ এটা ইমান খেলিমেলি সৃষ্টি কৰা হৈছে। ধৰি লওক আজি বাৰ বাৰ কৈ থকা হৈছে যে কাজিৰঙাৰ ক'ৰ এৰিয়াটো দিয়া নহয়, কিন্তু আপুনি যদি গাইডলাইনছলৈ যায় তাত স্পষ্টভাৱে লিখা আছে যে যিজনে ল'ব, অৰ্থাৎ মনুমেণ্ট মিত্ৰজনে আংশিকভাৱে লয় নে পূৰাকৈ লয় সেইটো তেওঁ বিচাৰিব। এইটো চৰকাৰে দিম নিদিম এই কথাটো পিছত আহিব। হয়, আৰু এটা কথা মই এইখিনিতে মুখনি মাৰাৰ আগতে এটা কথা ক'ব খুজিছোঁ যে ইয়াত স্পষ্টীকৰণ অকল আসাম টুৰিজম ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ পৰা দিয়া হৈছে, কিন্তু টুৰিজম ডেভেলপমেণ্ট কৰ্পৰেশ্যনে এইটোত নিদিয়ে। এইটো দিয়ে ভাৰত চৰকাৰৰ টুৰিজম ডিপাৰ্টমেণ্ট, কালচাৰ ডিপাৰ্টমেণ্ট আৰু আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া, এই তিনিটা এটা পাৰ্টি, পাৰ্টি 1, 2, 3 আৰু যিজন মনুমেণ্ট মিত্ৰ তেওঁ পাৰ্টি 4। মই বুজি পোৱা নাই কিয় অসম চৰকাৰৰ টুৰিজম মিনিষ্টাৰ বা টুৰিজম ডিপাৰ্টমেণ্টৰ কি কয় ডাইৰেক্টৰ বা তেওঁলোকে কিয় নাই কোৱা, এটা কৰ্পৰেশ্যনৰ পৰাহে কৈ থকা হৈছে, এই কথাটো অসমত বৰ স্পষ্ট হোৱা নাই। ইতিমধ্যে আমি কালি দেখুৱাইছিলোঁ যে কেন্দ্ৰীয় সাংস্কৃতিক দপ্তৰ মন্ত্ৰী মহেশ শৰ্মাই কৈছে যে এই ঐতিহ্যমণ্ডিত স্থানসমূহ প্ৰাইভেট কোম্পানীক দিয়াৰ অৰ্থ নহয় যে তাৰ ৰাজহ তেওঁলোকে সংগ্ৰহ কৰিব পাৰিব, ৰাজহটো সম্পূৰ্ণ চৰকাৰৰ অধীনত থাকিব। তেওঁলোকে টয়লেট নিৰ্মাণ কৰা, বাছ আস্থান নিৰ্মাণ কৰা, কিনাৰত পাৰ্কিং নিৰ্মাণ কৰা, সেইখিনি দায়িত্ব ব্যক্তিগত প্ৰতিষ্ঠানক দিয়া হ'ব। আৰু তেওঁলোকে কোনো তাত একো ৰং বা কিবা চাপটা বা ভিতৰতো একো কৰিব নোৱাৰে, প্ৰত্নতত্ন বিভাগৰ অধীনতে থাকিব। আৰু তেওঁ দাবী কৰিছে কোনো ক্ষেত্ৰতে প্ৰৱেশ পত্ৰৰ মূল্য বৃদ্ধি কৰা নহয়, পূৰ্বে যিটো আছিল সেইটোৱে থাকিব। এইখিনি কথা আমি কালি দেখুৱাইছিলোঁ। গতিকে এইটোতো যিখন আপুনি মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিঙৰ যিটো কপি আছে তেওঁলোকৰে ছাইটত, ৱেবছাইটত, আৰু যিটো গাইডলাইনছ আছে, মন্ত্ৰীয়ে কোৱা কথাটো কিন্তু আৰু ইয়াত লিখা কথাবিলাক একে নহয়, সেই কথাখিনিও কিন্তু হেৰ ফেৰ আছে। মই দেখুৱাই দিব পাৰোঁ কোনটোত কি কথা আছে, কোনটো দফাত কি আছে। যিটো মহেশ শৰ্মাই কথাখিনি কৈছে, মহেশ শৰ্মা ডাঙৰীয়া যিখিনি কথা কৈছে, ঠিক সেইটো শুদ্ধ কথা নহয়। এই যিটো এণ্ট্ৰেঞ্চ ফিজটো যিজন এইটো কি কয় মনুমেণ্ট মিত্ৰ তেওঁ ৰাখিব পাৰিব, তেওঁ এডিচনেল কালেকশ্যন ফিজ বা ছাৰ্ভিচ চাৰ্জ ইত্যাদি তেওঁ প্ৰথম দুবছৰ নিজ ইচ্ছামতে লগাব নোৱাৰিব, সেইবুলি স্পষ্টভাৱে লিখা। অৰ্থাৎ দুবছৰৰ পিছত তেওঁ যি মন যায় সেইটো পাৰিব। হয়, এটা কমিটি থাকিব, কমিটিৰ মতে পাৰিব তেওঁ। এতিয়া তাৎপৰ্যপূৰ্ণ কথা, লালকিল্লাত প্ৰধানমন্ত্ৰীয়ে পতাকা উত্তোলন কৰে, লালকিল্লাত ভাষণ দিয়ে। এইবাৰ লালকিল্লাত প্ৰধানমন্ত্ৰীয়ে ভাষণ দিলে পিছফালে ডাঙৰ ডাখৰ আখৰেৰে ডালমিয়া ভাৰত বুলি লিখা নাথাকিলে ৰক্ষা, সেইটো যদি হয় ইয়াতকৈ ডাঙৰ কথা একো হ'ব নোৱাৰে। দিগন্ত চৌধুৰী, কংগ্ৰেছৰ স্থিতি কি? আপোনালোকৰ সভাপতি ৰিপুণ বৰা, দলপতি দেৱব্ৰত শইকীয়া ইতিমধ্যে প্ৰতিবাদ কৰিছে আৰু আন্দোলনৰ কাৰ্যসূচী লোৱাৰ কথাও ঘোষণা কৰিছে, আপোনালোকৰ স্থিতি কি? নিশ্চয় আপোনাৰ এই গোটেই যিটো আপোনাৰ মনুমেণ্ট মিত্ৰৰ যিটো আঁচনি কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিলে আৰু ইতিমধ্যে প্ৰথম পৰ্যায়ত ভাৰতবৰ্ষৰ কেইটামান স্থানত বিশেষকৈ লালকিল্লাৰ লগতে আৰু অন্যান্য দুটা ফৰ্ট
দিল্লীতে এইকেইটা আপোনাৰ তেওঁলোকে এম ইউ চাইন কৰিছে, তাৰ লগতে হায়দৰাবাদ স্থিত আৰু এটা মনুমেণ্টৰ কাৰণে তেওঁলোকে এম ইউ চাইন কৰিলে যোৱা এপ্ৰিলৰ ন তাৰিখে। এতিয়া কথাটো হৈছে যে মানে যদি কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি চি এছ আৰৰ যিটো কথা বাৰে বাৰে উনুকিয়াই আছে তেওঁলোকে, চি এছ আৰৰ মানে আপোনাৰ মানে যিটো আইন আছে সেই আইনমতে তেওঁলোকৰ প্ৰফিটৰ এটা নিৰ্ধাৰিত পাৰ্চেণ্টেজ, এটা নিৰ্ধাৰিত পাৰ্চেণ্টেজ তেওঁলোকে সামাজিক উন্নয়নৰ কামত তেওঁলোকে খৰচ কৰিব লাগে। হয়, কিন্তু এইটো কথাৰ ইণ্টাৰপ্ৰিটেশ্যনটো এতিয়া এনেকুৱা কৰি আপোনাৰ লোৱা হৈছে যে তেওঁলোকে যিটো সামাজিক ক্ষেত্ৰত তেওঁলোকে খৰচ কৰিব লগা তেওঁলোকৰ যিটো মানে প্ৰভিজন আছে সেইটো এতিয়া কেন্দ্ৰীয় চৰকাৰে বলপূৰ্বকভাৱে এই যিবিলাক আমাৰ ইতিহাসমণ্ডিত যিবিলাক আমাৰ মনুমেণ্টছ আছে, আমাৰ যিবিলাক অঞ্চল আছে, যেনে ধৰক কাজিৰঙা অভয়াৰণ্য কওক, কাজিৰঙা অভয়াৰণ্য আপোনাৰ পৃথিৱীৰ ভিতৰতে মানে এটা ইউনিক অভয়াৰণ্য, কিয়নো ইয়াতে এশিঙীয়া আপোনাৰ গঁড়ৰ বাসস্থান, আৰু এই এশিঙীয়া গঁড়ৰ বাসস্থানেই নহয় তাতে পেৰেলেলি আপোনাৰ এটা কনজাৰ্ভেশ্যনৰ কামো বহু দশক ধৰি চলি আছে। ইতিমধ্যে আপোনাৰ গড় হত্যালৈ এটা ইস্যু তাতে চলি আছে। গতিকে এনেকুৱা এটা পৰিৱেশত এটা প্ৰাইভেট পাৰ্টি আপোনাৰ সেই গোটেই চহৰটোত সোমাই চহৰটোত দখল লৈ পেলাই তেওঁলোকে কি ধৰণৰ এতিয়া কামত জড়িত হৈ পৰে সেইটো আপোনাৰ সময় হ'ব। এতিয়া কাজিৰঙাত যিটো সময়ত গড় হত্যা হৈছে, ব্যক্তিগত কোম্পানী এটা বাকী কামবিলাক দায়িত্ব দি কাজিৰঙাৰ সৈতে জড়িত কৰি দিয়াৰ লগে লগে তেওঁলোকৰ জৰিয়তে কোনোবা গড় হত্যা কৰিব নেকি, সেইটো ডাঙৰ প্ৰশ্ন আছে। নিশ্চয় নিশ্চয় আপুনি একো ক'ব নোৱাৰে, একো ক'ব নোৱাৰে, তেওঁলোকৰ কৰ্মচাৰী ছদ্মবেশত আপোনাৰ চোৰাং চিকাৰী সোমাই যাব এতিয়া, কাৰণ কাজিৰঙা আমাৰ কেমেৰামেনক শ্বুট কৰিবলৈকে পাৰ্মিশ্যন দিয়া নহয়, তেনেকুৱা তেওঁলোকে যদি তাত দখল কৰিব পাৰে তাতকৈ ভয়ানক কথা কি হ'ব পাৰে? সাংঘাতিক মঞ্জিত মহন্ত, এটা প্ৰশ্নটো হৈছে যে ৰংঘৰ, কাৰেংঘৰ অথবা শিৱসাগৰৰ বিভিন্ন দৌল আৰু আমাৰ কাজিৰঙা, এইকেইখন আমাৰ স্বাভিমানৰ প্ৰশ্ন জড়িত আছে, ইয়াত আমাৰ জাতীয় বুদ্ধ জড়িত আছে, এইখিনি দিবলৈ যে তেওঁলোকৰ তাত ইমানেই দেউলীয়া হ'ল নেকি যে চৰকাৰৰ ইমান বৃহৎ বৃহৎ বিভাগ আছে, এই বিভাগে এইবোৰ চলাব নোৱাৰে, ব্যক্তিগত খণ্ডক দিয়াৰ কথা তেওঁলোকে চিন্তা কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল কিয়? ধন্যবাদ। প্ৰথম কথা হ'ল যে এজন অসমীয়া হিচাপে মই লাজ পাইছোঁ যে যিখন চৰকাৰে এতিয়া অসমত শাসন কৰি আছে সেই কাণ্ড কাৰখানাবিলাক দেখি এনেকুৱা লাগিছে যে এইখন ৰাজ্যত মই কিয় বাস কৰি আছোঁ। ইমানেই নিৰ্লজ্জভাৱে জাতিটোক ইমান অৱনমিত কৰিছে চাৰিওফালৰ পৰা যে আজি আমাৰ যিবিলাক ঐতিহ্যমণ্ডিত যিবিলাক সম্পদ আছে, যিবিলাক আমাৰ কীৰ্তিচিহ্ন আছে, চাওলুং চুকাফাৰ দিনৰ পৰা যিবিলাক আহোম সাম্ৰাজ্যৰ দিনৰ পৰা যিবিলাক আমাৰ কীৰ্তিচিহ্ন আছে ৰজা মহাৰজা স্বৰ্গদেউসকলৰ, সেইবিলাক এনেকৈ যিকোনো মানুহৰ হাতত তুলি দিব খুজিছে। এটা বিভাগ আছে, এটা এখন চৰকাৰ আছে, বিভিন্ন সময়ত সেইবিলাক ৰক্ষণাবেক্ষণৰ কাৰণে কোটি কোটি টকা আবণ্টন হৈ আছে, সেই পইচাবিলাক ক'লৈ গৈছে? যে তেওঁলোকে কৈছে যে তাত হাত দিবলৈ দিয়া নহ'ব, তেতিয়া কি কৰিবলৈ দিয়া হৈছে? লাইট লগাবৰ কাৰণে, ৰেষ্টুৰেণ্ট খুলিবৰ কাৰণে, পাৰ্কিঙৰ ব্যৱস্থা কৰিব? সেইখিনি চৰকাৰৰ ইমান ডাঙৰ বিভাগ আছে, টুৰিজিম বিভাগ আছে, পুৰাতত্ব বিভাগ আছে, তেওঁলোকে কি কৰিবলৈ আছে? তেতিয়া বন্ধ কৰি দিয়ক সেই বিভাগবিলাক, টুৰিজিমত তলা মাৰি দিয়ক, পুৰাতত্ব বিভাগ বন্ধ কৰি দিয়ক, কাজিৰঙা যদি বন বিভাগে চলাব নোৱাৰে কাজিৰঙা বন বিভাগ বন্ধ কৰি দিয়ক, এইটো কথা হ'বলৈ দিয়া নহয়। এইবিলাক আচলতে নিৰ্লজ্জভাৱে তেওঁলোকে, আৰু অতনুভাৱে মই এটা কথা ক'ব খুজিছোঁ যদি এক মিনিট দুই মিনিট সময় দিয়ে, যে গোটেই যিটো কাৰবাৰ কৰিছে তেওঁলোকে যে এটা যিটো এডপ্ট এ হেৰিটেজ বুলি যিটো স্কিম তেওঁলোকে আৰম্ভ কৰিছে, এইটো আপুনি চাওক যে এই স্কিমখনৰ প্ৰথমতে কি কৰিলে, লালকিল্লা য'ত দেশৰ স্বাধীনতাৰ প্ৰথমখন পতাকা তাত ত্ৰিৰংগা উত্তোলন কৰাইছে, সেই লালকিল্লাটো বন্ধকত দি দিয়া হ'ল, বন্ধক বুলিয়ে কৈছোঁ মই, ডালমিয়া নামৰ এটা প্ৰতিষ্ঠানত। এতিয়া চাওক যে এখন কমিটি চৰকাৰে গঠন কৰি দিছিল, পাৰ্লিয়ামেণ্টেৰী ষ্টেণ্ডিং কমিটি অন টুৰিজিম, সেইখনৰ চেয়াৰমেন হ'ল ডেৰেক অ' ব্ৰিয়েন, তেওঁ তৃণমূলৰ এম পি। তেওঁ আজি কৈছে যে এই যে এইবিলাক কৰিছে এইটো আমি গ্ৰীণ ছিগনেল দিয়া নাই, কমিটি এখন কৰি দিলে গভৰ্ণমেণ্টে, তেওঁলোকে প্ৰতিবেদন দিলে, প্ৰতিবেদনত ক'লে যে 93, 95 বা 100 যিয়ে হওক এইবিলাক তেতিয়া দিব যেতিয়া এইবিলাক ফলপ্ৰসূ হয় নে নহয় আগতে চাব লাগিব। এটা পাইলট প্ৰজেক্ট, যিকোনো এটা সৰু প্ৰজেক্ট তেওঁলোকক দিয়ক, এনেকুৱা পাৰ্টিক ৰক্ষণাবেক্ষণৰ কাৰণে, সেইটো চোৱাৰ পিছত যদি ফলপ্ৰসূ হয় তেতিয়া আমি পিছলৈ যাম, কিন্তু চৰকাৰে কৈ দিলে নহয়, এওঁলোকে গ্ৰীণ ছিগনেল দিছে। ঠিক, মই যাম, মই যাম, মই দেখুৱাম পাৰ্লিয়ামেণ্ট ষ্টেণ্ডিং কমিটিৰ সদস্যই কি কৈছে, আচলতে কি হৈছিল সেইবিলাকো আপোনালোকক দেখুৱাম নতুন দিল্লীৰ পৰা। কিন্তু আমাৰ শিৱসাগৰত আছে অশ্বিনী চেতিয়া, অশ্বিনী চেতিয়া আপোনাৰ ওচৰত যাব বিচাৰিম। অশ্বিনী চেতিয়া, আপুনি শিৱসাগৰৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত, ৰংঘৰ কাৰেংঘৰক লৈ আমাৰ দৰে আপুনিও গৌৰৱবোধ কৰে, এতিয়া ৰংঘৰ কাৰেংঘৰ চলাবলৈ আহিব, জাংগল ট্ৰেভেলছ আহিব পাৰে বা বেলেগ প্ৰতিষ্ঠান আহিব পাৰে, এই ক্ষেত্ৰত আপোনাৰ মতামত কি? আমি এনেকুৱা এখন আচলতে চৰকাৰৰ তলত আছোঁ যিখন চৰকাৰে পিতৃপুৰুষক চিনি নাপায়। আমি ভাবিছিলোঁ যে এইখন চৰকাৰে এটা পৰিৱৰ্তন অসমীয়া জাতিটোলৈ আনিব,
আৰু অসমৰ তিনি কোটি জনসাধাৰণে বিশ্বাস কৰিছিল যে সচাৰ্থত তেখেতসকলে জাতি মাটি ভেটি ৰক্ষা কৰিব, জাতি ৰক্ষাৰ স্বাৰ্থত তেখেতসকলে এখিনিমান লাখ লাখ হিন্দু বাংলা খেতি সংস্থাপিত কৰি অসমীয়া জাতিটো কিদৰে ৰক্ষা কৰিব বিচাৰিছে, অসমৰ ৰাইজে বুদি উঠিছে। মাটি ৰক্ষা কৰিম বুলি ইলেকশ্যনৰ প্ৰাকখনত ডিঙিৰ হিৰি উলিয়াই লৈ টেতুফালি চিঞৰাৰ পাছত আজি তাৰিখত তেখেতসকলে বাংলাদেশত মাটি দি কি কৰিলে অসমৰ ৰাইজে দেখিছে। আৰু শেহতীয়াকৈ অসমীয়া জাতিৰ স্বাভিমানৰ প্ৰতীক য'ত নেকি আমাৰ পিতৃপুৰুষসকলৰ তেজ নিহিত হৈ আছে, ত্যাগ নিহিত হৈ আছে, এই ঐতিহ্যমণ্ডিত ক্ষেত্ৰখনক আজি এই স্থানসমূহক তেখেতসকলে কি কৰিছে, ব্যক্তিগত কমিশনৰ স্বাৰ্থত, ব্যক্তিগত লাভালাভৰ স্বাৰ্থত তেখেতসকলে বহুজাতিক কোম্পানীৰ হাতত গতাই দিব বিচাৰিছে। তেখেতসকলে কৈছে যে হেৰিটেজ ছাইট এইবিলাকত তেখেতসকলে কৈছে যে ইয়াত চি এছ আৰ ফাণ্ডৰ 2% কৰ্পৰেট ছেক্টৰে মানে কি কৰিব লাগে, ছ'চিয়েল ডেভেলপমেণ্টৰ কাৰণে খৰচ কৰিব লাগে। কিন্তু ইয়াৰ অৰ্থ এইটো নেকি যে তেখেতসকলে এই 2% খৰচ কৰাৰ বিনিময়ত আমি সম্পত্তিটো তেখেতসকলক গতাই দিম? আৰু এডপ্ট হেৰিটেজ বুলি কৈছে, এডপ্ট শব্দৰ অৰ্থটো কি? এডপ্ট শব্দ হ'ল তুলনীয়া, আৰু এজন মানুহে এজন তুলনীয়া ল'ৰা কেতিয়া তুলি লয়, যেতিয়া নি সন্তান এজন মানুহে নিজৰ সন্তান এটা নাথাকিলে তুলি লয়। কিহৰ কাৰণে তুলি লয়? যে ভৱিষ্যত সুৰক্ষাৰ স্বাৰ্থত। আজি এই বহুজাতিক কোম্পানীবিলাকক কোৱা হৈছে যে তেখেতসকলক আমি গতাই দিছো, তাত চুনতেল নেমাৰিব, একো নকৰিব। তো বাজি গৰু কোনোবাই পোহে নেকি? ব্যক্তিগত খণ্ড কৰ্পৰেট গোষ্ঠীবিলাকে বিনা লাভালাভৰ স্বাৰ্থত ইয়াত তেখেতসকলে টকা দিব চৰকাৰক, ইয়াৰ কাৰণে তেখেতসকলে সুদ দিব, পইচা দিব, ইনভেষ্ট কৰিব, তেনেকুৱা কথা গছত গৰু উঠা কথা চৰকাৰৰ যিটো সিদ্ধান্ত আমি নিজে লাজ পাইছোঁ। আমি সেইকাৰণে চৰকাৰখনক কৈছোঁ, অসম চৰকাৰক কৈছোঁ যে আপোনালোকে নপুংখক নেকি, আপোনালোকে তললৈ গৈছে যে ক্ষমতা লাভৰ স্বাৰ্থত, কিন্তু ইমান তললৈ নাযাব, আপোনালোকে অন্তত পিতৃৰ সম্পত্তিটো আপোনালোকে ৰক্ষা কৰিব নোৱাৰে? এনেধৰণে আপোনালোকে দিল্লী ওলাৰ্ছত আঁঠু লৈছে। আমি ভবা নাছিলোঁ যে এখন খিলঞ্জীয়া মানুহৰ এইখন যে চৰকাৰ, আমি আচলতে ভাবিবলৈ, আমি নিজকে আচলতে এশবাৰ আমি প্ৰশ্ন কৰিবলৈ ভাবিবলৈ বাধ্য হৈছো, এইখন প্ৰকৃততে খিলঞ্জীয়া মানুহৰ। আপুনি এজন শিৱসাগৰ নাগৰিক হিচাপে শিৱসাগৰৰ বিভিন্ন সংগঠনৰ সৈতে আপুনি ওতঃপ্ৰোতভাৱে জড়িত, যদিহে চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰে, ইতিমধ্যে চৰকাৰে ইয়াৰ কাম দিছে, জাংগল ট্ৰেভেলছৰ ফালৰ পৰা ইতিমধ্যে তেওঁলোকে আবেদন কৰিছে আৰু হয়তো কালি পৰহি জাংগল ট্ৰেভেলছে এই দায়িত্ব পাব, যদিহে কোনো ব্যক্তিগত প্ৰতিষ্ঠানক এই দায়িত্ব দিয়া হয় তেনেহ'লে শিৱসাগৰত ইয়াৰ বিৰুদ্ধে কিবা প্ৰতিবাদ হ'ব নেকি? চক শুই থকা সিংহক আচলতে বাৰে বাৰে তেখেতসকলে জগাই দিবলৈ চেষ্টা কৰিছে। আমি শুই আছো, ইয়াৰ অৰ্থ এইটো নহয় যে আমি একেবাৰে শুলো। চৰকাৰে মানুহখিনিক হয় সৰু সৰু পলুভেনেৰে নিশকটীয়া কৰিছে, ঠিকেই, কিন্তু এই অসমৰ 3 কোটি মানুহ মৰি যোৱা নাই। আজি চৰকাৰখনে দিল্লী ওলাৰ্ছত আঁঠু লৈছে বুলি অসমৰ মানুহ ইমান নিশকটীয়া হৈ যোৱা নাই যে নিজৰ পিতৃৰ সম্পত্তিটো তেখেতসকলে এই মানুহখিনি অসমৰ মানুহে ৰক্ষা কৰিব নোৱাৰিব? যদি চৰকাৰ যদি ইমান অপৰাগ, এই সম্পত্তিকেইটা যদি চোৱা চিতা কৰিবৰ কাৰণে অসম চৰকাৰ ইমান যদি অপৰাগ, কেন্দ্ৰীয় চৰকাৰক যদি তেখেতসকলে বাধ্য কৰাব নোৱাৰে, আমাক চমজাই দিয়ক। 3 কোটি মানুহে আমি 1 টকা 2 টকা তুলি আমাৰ নিজৰ ধান চাউল বিক্ৰী কৰি আমি আমাৰ এই পৈতৃক সম্পত্তি, আমাৰ পিতৃৰ সম্পত্তিক আমি ৰক্ষা কৰিম, কিন্তু কোনো কাৰণত কোনো পৰিস্থিতিত আমি চৰকাৰৰ ওচৰত আঁঠু নলওঁ আৰু এই সিদ্ধান্ত যেতিয়ালৈকে প্ৰত্যাহাৰ নকৰে তাৰ প্ৰতিবাদে এটা প্ৰবল প্ৰতিবাদ কিন্তু শিৱসাগৰৰ পৰাই নহয় সমগ্ৰ অসমৰ পৰা আৰম্ভ হ'ব, এইটো কিন্তু আমি চৰকাৰক সকীয়াই থলোঁ আজি তাৰিখত। অশ্বিনী চেতিয়া, ইতিমধ্যে ওলাইছে যে জংগল ট্ৰেভেলছক এই দায়িত্ব দিয়া হ'ব, আমি জংগল ট্ৰেভেলছৰ স্বত্বাধিকাৰীৰ লগত আজি কথা পাতিছিলোঁ, জংগল ট্ৰেভেলছৰ স্বত্বাধিকাৰী কিছু বক্তব্য আগবঢ়াইছিল, কিন্তু চৰকাৰৰ ফালৰ পৰা এতিয়া জানিব দিয়া মতে জংগল ট্ৰেভেলছক অফিচিয়েলি এতিয়ালৈকে দিয়া হোৱা নাই, তেওঁলোকে বিডিং কৰিছে, তেওঁলোকে আবেদন কৰিছে, কিন্তু তেওঁলোকে নিশ্চিতভাৱে তেওঁলোকৰ পৰাই নিশ্চিত হৈছে যে এই দায়িত্ব পাব। জংগল ট্ৰেভেলছৰ স্বত্বাধিকাৰী কি কৈছিল আমি দৰ্শকক দেখুৱাব লৈছোঁ। মই ভাবোঁ কথাটো ভুলকৈ ওলাইছে। প্ৰাইভেটাইজেশ্যন অৱ শিৱসাগৰ মনুমেণ্টছ বা কাজিৰঙা, গোটেই কাজিৰঙাখন কোনোবা প্ৰাইভেট কোম্পানী দি দিছে বুলি সেই কথাটো ভুল। শিৱসাগৰৰ কথাটো কওঁ, মনুমেণ্টছখিনি আৰ্কিঅলজিকেল ছাৰ্ভে অৱ ইণ্ডিয়াৰ হাতত আছে, তেওঁলোকৰ লগত থাকিব, তাত একো চেঞ্জ হোৱা নাই। সেইকাৰণে আগতেও যদি মানুহৰ আপত্তি নাছিলে এতিয়াও আপত্তি হ'ব নালাগে, যিহেতু মনুমেণ্টটো আৰ্কিঅলজিকেল ছ'চাইটি ছাৰ্ভেৰ লগত আছে। পিছে আগতে আৰ্কিঅলজিকেল ছাৰ্ভে যোনখিনি ফেচিলিটি, টয়লেট ফেচিলিটি বা ক্লিনিনেছ অফ কেম্পাছ বা চাহ কফি এনেকুৱা বা ছ'ভিনিয়াৰ শ্বপ, এই ফেচিলিটিছবোৰ গভৰ্ণমেণ্টে কৰিব পৰা নাছিলে। বা এতিয়া যদি মানুহবিলাকে কয় যে যিখিনি আছে খুব ভাল অৱস্থাত আছে, মই ভাবোঁ ভাল অৱস্থাত নাই, কেলৈ আমি নিজেই টুৰিষ্ট লৈ যাওঁ, টয়লেট যাব বিচাৰে, যায় ভিতৰত সোমাই দেখি ঘূৰি আহে, তাহাঁতি টয়লেটবোৰ ইউজ কৰিব নোৱাৰে, চাহ কফি খাব বুলি তাত নোৱাৰে,
গভৰ্ণমেণ্টে বিচাৰিছে যে এই যোনবোৰ পাব্লিক ফেচিলিটিজ আছে বা টুৰিষ্টৰ লগা যোনবোৰ ফেচিলিটি আছে সেইখিনি চলাবলৈ কাৰণে যিহেতু যোৱা 50-60 বছৰে গভৰ্ণমেণ্টে চলাই আছিলে একো ভাল হোৱা নাই এতিয়া প্ৰাইভেট কোম্পানীক যদি দিয়ে পাৰ্টিকুলাৰলি যোনবোৰ টুৰিজমৰ লগত কানেক্টেড যেনেকৈ আমি আমাৰ কোম্পানীটো টুৰিজমৰ লগত কানেক্টেড যোৱা 25-30 বছৰ হৈ গ'ল আমি টুৰিষ্ট সদায় লৈ যাওঁ টুৰিষ্টৰ পৰা এটা বেয়া ফিডবেক পাওঁ যে নাই টয়লেট গৈছিলে পিছ ইমান লেতেৰা ইউজ কৰিব নোৱাৰোঁ বা একো চাহ কফি খাবলৈ একো নাই সেইবোৰ যদি আমি চেঞ্জ কৰিব পাৰোঁ ভাললৈ আমি যেতিয়া হাতত ল'ম যেতিয়া ল'ম আমি বিচাৰিছোঁ যে সেইখিনি যদি ভাল কৰিব পাৰোঁ সেই একে টুৰিষ্টকেইটাই গৈ পেলাই ক'ব অঁ এইটো খুব ভাল জেগা দেখোন ইয়াত আমি ছোভিনিয়ৰ পাইছোঁ কিবা হেণ্ডিক্ৰাফ্টো কিনিব পাইছোঁ চাহ কফিও খাব পাৰোঁ টয়লেটকেইটাও চাফা সেইটো শুনিলে মানে চবেই ভাল পাব লাগে বেয়াটো একো কৰিবলৈ যোৱা নাই আৰু আমাৰ ইচ্ছা আছিলে যে মিষ্টাৰ ডালমিয়া হওক বা অসমৰ বাহিৰৰ মানুহে যেনেকৈ ৰংঘৰ কাৰেংঘৰ যি চকুৰে চায় আৰু মই যি চকুৰে চাম দুয়োটাতে বহুত তফাত আছে তেওঁলোকৰ কাৰণে এইটো এটা বিল্ডিং হ'ল মোৰ কাৰণে এই শিৱসাগৰৰ মনুমেণ্টকেইটা মোৰ হিষ্টৰিকেলি কানেক্টেড ইম'শ্যনেলি কানেক্টেড কালচাৰেলি কানেক্টেড মই আজি অসমীয়া এইবিলাকৰ কাৰণেহে আৰু মই যদি এইখিনি মই চাবলৈ পাৰিব লাগিব আৰু মই অকলে নোৱাৰোঁ কেলৈ জংগল ট্ৰেভেলছৰ ইমান ক্ষমতা নাই যে আমি কোটি কোটি টকা খৰচ কৰি এপ্লাই কৰিম আমি বিচাৰোঁ আসাম গভৰ্ণমেণ্ট লোকেল বডিজ আমি চবেই মিলি পেলাই যিহেতু এইটো আমাৰে বস্তু আমি এইটো কেনেকৈ ভাল কৰিব পাৰোঁ যিহেতু বেছি মানুহ শিৱসাগৰলৈ আহে অসমলৈ আহে ভাল ইনফৰ্মেশ্যন ভাল ইম্প্ৰেশ্যন লৈ ঘূৰি যায় জাংগুল ট্ৰেভেলছৰ স্বত্বাধিকাৰীয়ে ক'লে ৰংঘৰ কাৰেংঘৰ বা শিৱদৌলৰ কাষত তেওঁলোকে ধুনীয়াকৈ তেওঁলোকক যদি দিয়া হয় ধুনীয়া শৌচাগৰ বা প্ৰসাৱগাৰ স্থাপন কৰিব কফি নাস্তা খাব পাৰিব কিনাৰ ধুনীয়া ধুনীয়া প্ৰতীকচিহ্ন আপোনালোকে ক্ৰয় কৰিব পাৰিব এতিয়া মোৰ প্ৰশ্ন মই ইয়াৰ পৰা শিৱসাগৰলৈ বাথৰুমত পেচাব কৰিবলৈ আপোনালোকে শৌচ কৰিবলৈ যাবলৈ শিৱসাগৰলৈ যাব ওলাইছোঁ নে মই তালৈ গৈ চাহ কফি খাবলৈ যাবলৈ ওলাইছোঁ 2 নম্বৰ প্ৰশ্ন পৰ্যটন বিভাগ বুলি এটা বিভাগ এটা আছে সেই বিভাগটোৰ কৰ্মচাৰী নেকি তাত তেওঁলোকে কৰিব নোৱাৰে নেকি যদিহে প্ৰাইভেট পাৰ্টিক দিয়া হয় পৰ্যটন মন্ত্ৰীয়ে জনাব নেকি কিমানজন পৰ্যটন বিভাগৰ কৰ্মচাৰী কাইলৈ পৰা চাটাই কৰি দিয়া হ'ব কাৰণ তেওঁলোকৰতো অবাবতে পইচা দি থাকি লাভ নাই সেই মানুহখিনিক চাটাই কৰি দিয়া হ'ব নেকি যে এইখিনি মানুহ চাটাই কৰি ক'লে যে আমি অসমৰ পৰা এইকেইটা চোৱাৰ দায়িত্ব থকা প্ৰায় 150 কৰ্মচাৰী চাকৰি খেদি দিলোঁ গতিকে আমাৰ 150 কৰ্মচাৰীৰ দৰমহা বাচি গ'ল পেঞ্চন বাচি গ'ল তেওঁলোকক দৰমহা পেঞ্চন দি থাকিব আৰু কাম চাব বেলেগে এইটোৱেই প্ৰশ্ন হ'ল নেকি এই সমগ্ৰ বিষয়বস্তুবোৰত কথা পাতিম আমাৰ লগত পৰ্যটন নিগমৰ চেয়াৰমেন জয়ন্ত মল্ল বৰুৱা কিছু সময়ৰ পিছতে আহিব তেওঁ আহি আছোঁ বুলি কৈছে আৰু তেওঁ আহিলে তেওঁৰ পৰা আৰু অধিক কথা আমি স্পষ্টভাৱে জানিব পাৰিম কিন্তু ল'ম এটা বাণিজ্যিক বিৰতি আমি আলোচনা কৰি আছোঁ স্পষ্টভাৱে অনুষ্ঠানত কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্তমতে মৰ্মে কাজিৰঙা আৰু শিৱসাগৰৰ কেইবাটাও ঐতিহ্যমণ্ডিত স্থান ব্যক্তিগত প্ৰতিষ্ঠানক দিবলৈ যি প্ৰস্তুতি চলাইছে তাৰ বিৰুদ্ধে এটা প্ৰশ্ন হৈছে ক'ত হেৰাব আমাৰ ঐতিহ্য আমাৰ গৌৰৱ ইতিমধ্যে ৰাজ্য চৰকাৰৰ ফালৰ পৰা বা কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা কৈছে CSR অৰ্থাৎ কৰ্পৰেট ছ'চিয়েল ৰেছপঞ্চিবিলিটিৰ আণ্ডাৰত এইবোৰ দায়িত্ব দিয়া হৈছে এটা কৰ্পৰেট গোষ্ঠীক দিব বিচাৰিছে কিন্তু এনে অৱস্থাত এটা প্ৰশ্ন হৈছে যে জাংগল ট্ৰেভেলছ এনে ডাঙৰ কৰ্পৰেটিভ ছ'চাইটি বা অনুষ্ঠান নেকি বা প্ৰতিষ্ঠান নেকি যি এই গোটেইকেইটা অকলে চম্ভালিব পাৰিব কিবা এটা চম্ভালা দায়িত্ব তেওঁলোকৰ বেকগ্ৰাউণ্ড কি সিও এটা প্ৰশ্নৰ বিষয়ে হৈ আহিছে ডালমিয়াৰ প্ৰসংগটো বেলেগ কিন্তু তেওঁলোকৰ ফালৰ পৰা কৈছে ডালমিয়াতকৈ তেওঁলোকে বেছি ভালকৈ কৰিব বুলি তেওঁলোকৰ ফালৰ পৰা দাবী কৰিছে যি কি নহওক আমি এই সমগ্ৰ বিষয়টোৰ ওপৰত বিতংভাৱে আলোচনা কৰিছোঁ যে সংসদীয় পাৰ্লিয়ামেণ্ট কমিটিয়ে ইতিমধ্যে ইয়াক এপ্ৰুভেল দিছে বুলি দাবী কৰিছে ইয়াক লৈ বিৰূপ প্ৰতিক্ৰিয়া আছে পাৰ্লিয়ামেণ্ট যিখন সংসদীয় কমিটি আছিল তাত অন্যতম সদস্য বা তেওঁৰ দায়িত্বত আছিল সীতাৰাম ঐশ্বৰী বামপন্থী নেতা সীতাৰাম ঐশ্বৰীয়ে সমগ্ৰ বিষয়টো কি ধৰণে আলোচনা হৈছিল সেই বিষয়ে ব্যাখ্যা আগবঢ়াইছে সীতাৰাম ঐশ্বৰীৰ বক্তব্য আমি শুনি লওঁ আহক কি ইয়ে সৱাল আজ কি বাদ কেইদিন পেহলে চেই চল ৰহি থি জবচে ইয়ে চৰকাৰ আই কি ইয়ে যো হে নিজী সংস্থাওঁ কো আৰু খাস তৌৰ পে কৰ্পৰেট ৱৰ্ল্ড কো যো হে হমাৰে হেৰিটেজ কে বিল্ডিং সব সৌঁপ দে য়ানি চৰকাৰ আপুনি জিম্মেদাৰী চে হট ৰহি হে আপুনি খুদ কি মতলব যো বিৰাসত হে উচ বিৰাসত কো বচানে কি যো জিম্মেদাৰী হে চৰকাৰ কি ৱহীঁ চে পিছে হট ৰহি
और यहाँ पर कोई फंड्स की कमी नहीं है। हम थे चेयरमैन पार्लियामेंट्री कमेटी के जहाँ पर वो सिफारिश दिया गया था कि ये प्राइवेट संस्थाओं को ना दें इन सभी चीज़ों को। बहुत सारे ऐसे संस्थाएं हैं जो इंटाक जैसे, आगा खान फाउंडेशन जैसे, जिन्होंने कितनी बेहतरीन तरीके से हुमायूं टूम का रेस्टोरेशन किया, ऐसे संस्थाएं हैं जो काम करने के लिए तैयार हैं, उनको क्यों नहीं सौंप रहे हो? और अगर प्राइवेट कंपनी से भी अगर कुछ राशि लेना है तो ज़रूर ले वो, लेकिन कंट्रोल उनके हाथ में नहीं होगा, वो दे अपने कॉर्पोरेट सोशल। सीतारा मिश्री बक्तव्य आसे आम कईबाजन अतिथि आज कॉग्रेस दिगंत चौधरी, आम नवनील बरवा और मंजित महंत, जोरहटर पर आम अश्विनी सेठी, आम जयंत मल्ल बरवा उपस्थित थकार कथा आज पर्यटन निगम अध्यक्ष आसूँ कि आम मजदूर पा ना। डॉक्टर नवनील बरवा जे विभिन्न फेजत विभिन्न पर्यात यह भगे दिया हम भी क्या कथा जीधरण आम चिंर बस करते इतना दिया निकी जांगल ट्रेवल्स सत्ताधीश चलाब पारिमी कैसे कि दायित्व दिया निकी प्रक्रिया कि चलि सरकार फल पर्यटन निगम अध्यक्ष यह विषय व्याख्या आगे यह पर्यटन पर्यटन मंत्री चंदन बर्म क्यों बक्तव्य आगे ना कई पुवार भगत चंदन बर्म सरकार स्थिति स्पष्ट करी कह विषय ये कथा तो जे चलाबले दिब दुटा शब्द इतना सोमाय आछे एटा कॉर्पोरेट सोशल रेस्पन्सिबिलिटी। कॉर्पोरेट सोशल रेस्पन्सिबिलिटी क्षेत्र मैं अलग जो तार बुरंजी जाऊँ इतिहास जाऊँ 2004 सन कम्पनी एक्ट पृथ्वी भर भारत प्रथम देश जी कॉर्पोरेट सोशल रेस्पन्सिबिलिटी बाध्यतामूलक इतना निर्दिष्ट परिमाण थके बेलेग बेलेग कथा आछे मुठते तीन बस जी गड़ लाभांश तारे 2% दुई शतांश खर्च कर लगे। इतना जीवन कथा कैसे यू कॉर्पोरेट सोशल रेस्पन्सिबिलिटी टकारे टॉयलेट बनाब केन्टीन बनाब वाईफाई दी और लाइट लगभग साफ चिकुणता चाह पोधर कॉर्पोरेट सोशल रेस्पन्सिबिलिटी कथा तो जैसे कौन तक लाभालाभर कथा ना यू क्य कर कम्पानिये क्या बनाले इंडास्ट्रिये क्या कर जी एनवायरमेंटल डेमेज है ऊर मानुर माटि बारी लयक जो क्या पारे सीटर कारण कॉर्पोरेट सोशल रेस्पन्सिबिलिटी सीट नक इतना कॉर्पोरेट सोशल रेस्पन्सिबिलिटी बस्तु तो अन्य जगह गुस अर्थात जांगल ट्रेवल्स कैसे डालमिया डालमिया ऊर यू कि क्या लाल किला ऊर एक ना ना इंडास्ट्री आए क्या आसे उमरांगसुत কিন্তু তেওঁলোকে খৰচটো কৰিবগৈ তা আৰু সেইটোৰে টকাখিনি যেটো লাগিব সেইখিনি কৰ্পোৰেট সোশিয়াল ৰেছপঞ্চিবিলিটি টকাৰে কৰিব পাৰিব জানো। দ্বিতীয়তে এই যে যেটো ইয়াত যেটো আপোনাৰ মনুমেণ্ট মিত্ৰৰ কথাটো আছে তাৰ গাইডলাইনছত কথা আছে যে ওচৰৰ মানে অর্থনীতিটো উন্নতি কৰিব লাগিব চাকৰি বা তেওঁলোকৰ জীৱিকা ইয়াত কৰিব লাগিব জীৱিকাৰ সৃষ্টি কৰিব লাগিব এইবিলাক বাথৰুম বনাই বা লাইট লগাই কেনেকে জীৱিকা সৃষ্টি কৰিব এক্স্যাক্টলি এই কথাবিলাক গুটেই কথাবিলাক আসলে স্ববিৰোধী কথা কিছুমান আছে কোনবা এজন মন্ত্ৰীয়ে কিবা কয় কোনোবাই কিবা কয় কিন্তু যিটো কথা তাত স্পষ্টকৈ গাইডলাইনত লিখা আছে ভিশন ডকুমেণ্টত লিখা আছে সেইখিনিত যদি চাই তেওঁলোকে কৰ্পোৰেট সোশিয়াল ৰেছপন্সিবিলিটি টকাটো দিব আৰু কৰ্পোৰেট সোশিয়াল ৰেছপন্সিবিলিটি বিনিময়ত তেওঁলোকে একো নাপায় পাব নেলাগে সেইটোৱে হৈছে কৰ্পোৰেট সোশিয়াল ৰেছপন্সিবিলিটিৰ তেওঁলোকে যদি কৰিব বিচাৰে তেওঁলোকে পাব মই তাকে ক'ব খুজিছো না না মই কথাটো হৈছে এনেকুৱা মই দিগন্ত চৌধুৰী সজ্জা মই কথাটো এনেকুৱা তেওঁলোকে যদি প্ৰাইভেট পাৰ্টিকুলে ৰেছপন্সিবিলিটি ল'ব বিচাৰিছে সূৰ্য পাহাৰত লওক গোৱালপাৰা সূৰ্য পাহাৰত কোনো চৰকাৰী এতিয়া কোনো ধৰণৰ ব্যয় কৰা নাই এনেকুৱা ঠাইত কৰক য'ত চৰকাৰৰ ফালৰ পৰা কোনো কৰা হোৱা নাই যিবোৰ এতিয়া প্ৰফিটেবল য'ত যথেষ্টসংখ্যক পৰ্যটন যায় তাত তেওঁলোকে কৰিবলগীয়া পৰিস্থিতি কিয় হৈছে যদি তেওঁলোকে কৰ্পৰেট ছ'চিয়েল ৰেছপন্সিবিলিটি আছে তেনেহ'লে তেনে স্থানত কৰাটো বেছি উচিত আছিল কি কয় দিগন্ত চৌধুৰী এক লাইন কৈ লওঁ মই 10 কোটি টকা হেৰিত এইটো কি কয় লাল কিল্লাত কিন্তু যোৱা বছৰৰ ইনকাম 10 কোটি টকাতকৈ বেছি হৈছিল অকল গেট ৰিচিপ্টৰ আপুনি ভূঞা ডাঙৰ আপুনি যিটো কথা দাঙি ধৰিছে সেইটো একেবাৰে আপোনাৰ মানে প্ৰেক্টিকেল এটা এপ্ৰ'চ চৰকাৰৰ থাকিব লাগিছিল অসমৰ সূৰ্য পাহাৰ আছে দিল্লীত আপোনাৰ মতিমহল আছে চিচমহল আছে এইবিলাক বন্ধ হৈ আছে হা তাতে আপোনাৰ যি ধৰণে ৰক্ষণাবেক্ষণ কৰিব লাগিছিল সেইধৰণে আপোনাৰ ৰক্ষণাবেক্ষণ এইবিলাক মনুমেণ্টৰ হোৱা নাই গতিকে তেনেকুৱা ধৰণৰ মনুমেণ্টত এজ এ পাৰ্ট অফ কৰ্পৰেট ছ'চিয়েল ৰেছপন্সিবিলিটি যদি কোনোবা কোম্পানীয়ে নিজৰ বাৰ্ষিক লাভৰ 2% সেই তাতে আপোনাৰ মানে ফিলেণ্ট্ৰপিক বেচিছত হয় সেইটো আপোনাৰ ফিলেণ্ট্ৰপি হ'ব লাগিব দানৰ যে এইটো মই দানত দিলোঁ ৰাইজৰ বা সমাজৰ কিবা আপোনাৰ মানে হিত হওক মংগল হওক তাৰ কাৰণে যদি কৰে তেতিয়াহ'লে আমাৰ ক'বলৈ একো নাই আপকি
মানে আপকিপ আর মেইনটেনেন্সের কারণে করলে আপত্তি নাই, কিন্তু যেতিয়াই অধিকারের ভাবটো আহি যাব, ওনারশিপটো আহি যাব, গেট রিসিপ্ট লব, আপনার বিভিন্ন ধরনের এডভার্টাইজমেন্ট হোর্ডিংস এইবিল আপনার তাতে গোটে আপনার থিয় করাই দি, যদি মনুমেন্টর বেসিক যদি আপনার মানে ভিউ, সেই ভিউটকে আপনার মানে সলনি করে দিব, সেইটা আমার সাংঘাতিক আপত্তি আছে। ঠিক, আমার আরো একটা ভয় আছে, এদেও দুইদেও লতানিয়া মানে সেও নিচিনাক এইবার মানে কোম্পানিটা ঘুমাই দিলে আর দুবছর পিছত কলে যে তুমি কোম্পানিটোর এটা অমুকখিনি দায়িত্ব ল, তার দুবছর পিছত কলে আজি বা তুমি এই মানে মনুমেন্টর মালিক কর্পোরেট সোশ্যাল রেসপন্সিবিলিটির নামত টাকাটা দিব, তার বিনিময়ত কিন্তু ইনক্রেডিবল ইন্ডিয়া ওয়েবসাইটত নাম আহি যাব, অর্থাৎ গোটেই বিশ্বয় যেটা ইন্ডিয়ার ট্যুরিজমের বিষয়ে সাব এই কোম্পানি বিলাকে ফ্রিতে এটা পাবলিসিটি পাব, তার বিনিময় যেখানে টাকা খরচ করব সেটা তেনেই নগণ্য। মঞ্জিত মহন্ত, এইখিনিতে মই যে প্রশ্ন বারে বারে কৈ আছো যে আমার আমার আত্মগৌরব আমার স্বাভিমানের সঙ্গে জড়িত আছে কাজিরঙা অথবা শিবসাগর কারেংঘর রংঘর অথবা শিবদৌল, কিন্তু তার বিনিময়ে বিভিন্ন পর্যটনস্থলী আছে যা বিনিয়োগ করে পেলায় তাতলে ব্যয় কর, তাত আমার কবলীয় একো নাই, কিন্তু আমার স্বাভিমানত কেউ আঘাত আনিব বিচাৰিছে বা কেউ আঘাত আনিবলৈ সরকারে সুযোগ দিব ওলাইছে? ভূঞা, এটা কথা চাওক যে এই গোটেই কারবারটা করেছে এটা একটা নিহিত উদ্দেশ্য আছে, মই যেটা ভাবিছো বিচাৰিছে যে এই এই যেবিলাক আমার কীর্তিচিহ্ন আছে কাজিরঙা হোক রংঘর হোক কারেংঘর হোক বা শিবদৌল হোক এইবিলাকলে প্রায় প্রতি বছরে বহু শ বিদেশী পর্যটক আহে, এইবিলাকত ভিড় হয়, গতি তাদের দেখিছে ইয়ারপা এটা রাজহ আর্জনের একটা ভাল উপায় এই এই যেবিলাক পার্টিয়ে তাত নিবিদা দাখিল করেছে। এটা কথা বিচারি আপনি যদি কাইলে এই সূর্য পাহাড়ের কথা কয় ইন্টারেস্টেড নহব, কারণ তাত পয়সাটা মারিব নয়, ইয়াত এটা কোয়া হয়েছে যে টয়লেট বনাব পার্কিংয়ের ব্যবস্থা করব তাত কাফে, এটা মই খুঁজিছো তেখেতসকলক যে রংঘরের ইমান ধুনিয়া সৌন্দর্য চারিওফালের এই গোটেই ফিল্ডখনত, তাত যদি কাষত এখন কাফেটেরিয়া বহুয়া হয় তাত সেই চাউলুং চুকাফার যে দিনেরপরা এই রজা মহারাজা সকলের স্বর্গদেউ সকলের যে ঐতিহ্য যদি আমার জাতীয় আবেগ জাতির সেই জাতীয় আবেগটু কুঠারাঘাত করা হবনে নয়, প্রথম কথা তখেতে কৈছে যে মানে মানুষ বাহিরের জনক দিয়াতক মানে তুমি তাত কাফেটেরিয়া খুলিবা তাত কাইলে এন্ট্রি ফিজ লগাবা যদি সাধারণ যদু মধু তালে সোমাব নয় অবস্থা এটা করে পেলা হব, তাত ডাঙর ডাঙর হোর্ডিং লগা হব বিজ্ঞাপন যে আমি পয়সা আহরণ করব, আর এটা টয়লেট অকমান পার্কিংয়ের ব্যবস্থা যদি সরকারের বিভাগ থাকার পিছত নহয় এই সরকার এখন ক্ষমতা কেউ আছে? দ্বিতীয় কথা, ক্ষমতা থাকার অধিকার কত আছে? আর একটা মানে এক মিনিট লো আধা মিনিট অতনু ভূঞা চাও, লালকিল্লাক দিছে 5 কোটি টাকা মানে যান জানো ডালমিয়াক, আর লালকিল্লাত প্রতি বছরে যে উপার্জন হয় এন্ট্রি ফিজ এন্ট্রি টিকেটের উপার্জনটা অতি কমেও 10 লাখের পর 15-16 লাখ কোটি কোটি 10 কোটির 15-16 কোটি হয়, এটা দিয়া হয়েছে প্রতি বছরে 5 কোটি, কিন্তু কেন্দ্রীয় সরকারে কৈছে যে সেইটোর পয়সা লোব নয় সেটা দাবি করে, কিন্তু মেমোরেন্ডাম অফ আন্ডারস্ট্যান্ডিং সেই কথা নাই, এটা স্পষ্ট আছে পাব এবং চুক্তি স্বাক্ষর হয়েছে এই ব্যক্তিগত খণ্ডর কোম্পানির লগত, তাতে কিন্তু বেলেগ কথা লেখা আছে। ঠিক, রংঘর কারেংঘর শিবদৌল এইবোৰৰ সৈতে সমগ্র জ্যোতির অভিমান জড়িত আছে, তাক সন্মান জড়িত আছে, ইয়ার বিপরীতে বহু স্থান আছে, আজি ডিব্রু সৈখোৱা ঘাটত কোনো ধরনের উন্নয়ন সরকার ফল করা নাই, সেইবোৰ কাম সেইবোৰত বিনিয়োগ প্রাইভেট কোম্পানি করলে আমার কবলীয় একো নাছিল, কিন্তু সেইবোৰত নকৰিলে সদিয়াত কিবা এটা করো সেইটো কোনো করলে যিবোৰ আমার ঐতিহ্য যাক আমি গৌরব করো সেইবোৰ দখল করা এক কৌশল নয় নে, আর এই কৌশলের বিরুদ্ধে প্রতিজন অসমীয়াই মাত মতাটা উচিত হবলে নাই উচিত নিছে দিয়া? এইটো আসলে কেবল আন্দোলনের স্বার্থত আমি আন্দোলন করব বিচার নাই, কারণ ভারত স্বাধীন ইনেই হওয়া নাছিল, ভারত স্বাধীন আন্দোলনের ফলশ্রুতিতে ভারত স্বাধীন হয়েছিল, ভারতবর্ষের জনগণে একটা প্রবল প্রতিবাদ সাব্যস্ত করার পাছত ব্রিটিশে ভারতবর্ষ এড়িয়ে যাবলে বাধ্য হয়েছিল, আর আজির তারিখত অসমের এই আপুরগা যে সম্পদ আমার যে ঐতিহ্য যে স্বাভিমানের প্রতীক রংঘর কারেংঘর শিবদৌল আজি তেখেতসকলে ব্যক্তিগত কোম্পানিক সঞ্জাই দিয়ার যেটা তেখেতসকলে আশিলা লৈছে, তেখেতসকলে কৈছে যে ইয়াত টয়লেট বনাব কিবা করব তাত কোনো প্রফিটের কথা নাই কিবা নাই, এইবিলাক সম্পূর্ণ অসমীয়া মানুহক আবহাওয়া ভরা তেখেতসকলের কথা, একদম আবহাওয়া ভরা কার্য তেখেতসকলে দুটা বছর
তেখেতসকলে পাৰ কৰি দিছে। আৰু এটা কথা চাব আপোনালোকে যে তেখেতসকলে লাল কিলাত যোৱা 13-14 চনত আমি দেখিবলৈ পাইছোঁ 2000 যে তাত কি হৈছে 8-10 কোটি টকা তাত ইনকম হয় ইয়েৰলি, আৰু এতিয়া গতাই দিছে তাত 5 বছৰৰ কাৰণে ডালিমাক 25 কোটি টকা, তাৰমানে এবছৰত 5 কোটি টকাকৈ পৰিলে। তো চৰকাৰৰ ৰাজৰ লাভ হৈছে নে লোকচান হৈছে? দুই নম্বৰ কথা হ'ল যে আমাৰ ৰংঘৰ, আজি ৰংঘৰত 35-40 লাখ টকা ইয়াৰলি ইনকম হয়। আৰু এটা কথা চাবা যে ইয়াত নদায় পদায় ধনীৰাম মধিৰামৰ আমাৰ ল'ৰাকেইটা আহে 5 টকা বা 10 টকা পইচা দি এই কাৰেংঘৰটো বা ৰংঘৰটো চাই। আজি শিৱদৌললৈ লাখ লাখ দৰ্শনাৰ্থী আহে, শিৱৰাত্ৰি সময়তো বহু লাখ মানুহ হয়। কাইলৈ এনেকুৱা হ'ব নেকি যে যি ব্যক্তিগত গোষ্ঠীক এই মানে মনোমেন্সকেইটা চমজাই দিব, কাইলৈ শিৱদৌললৈ পূজা কৰিবলৈ অহা মানুহকেইটাই হয়তো 100 টকা ফিজ দি সোমাব লাগিব নেকি? গতিকে এই যিখিনি চৰকাৰৰ তুঘলকি যিখিনি সিদ্ধান্ত, চৰকাৰৰ নেগু পেলোৱা তেখেতসকলৰ যিখিনি কাম, চৰকাৰৰ এই যিখিনি তেখেতসকলৰ কমিশ্যনৰ যি অংক, ইয়াত নিশ্চয় কোনোবা এক্স ৱাই জেড মানুহৰ কমিশ্যনৰ অংক ইয়াত জড়িত হৈ আছে। সেইকাৰণে পিতৃপুৰুষৰ সম্পত্তিক হাত দিয়া ব্যক্তিক কিন্তু আমি কোনো কাৰণত আমি ৰেখাই নিদিওঁ। এই শিৱসাগৰৰ যি ঐতিহ্য, শিৱসাগৰৰ ইয়াৰ সমন্বয়ৰ যি প্ৰতীক, 600 বছৰে ইতিহাস যি বিজড়িত হৈ আছে, সমন্বয়ৰ যি প্ৰতীক, সেই প্ৰতীকক আমি ব্যক্তিগত খণ্ডৰ হাতলৈ যাবলৈ দি আমি কেতিয়াও আমি চৰকাৰক ইয়াত আমি ইয়াত শান্তিৰে থাকিবলৈ আমি নিদিওঁ। গতিকে ইয়াৰ প্ৰবল প্ৰতিবাদ হ'ব এই কাৰ্যৰ যেতিয়ালৈকে চৰকাৰ মানি নলয়, আমি কিন্তু শান্তিত চৰকাৰক আমি থাকিবলৈ নিদিওঁ। ধন্যবাদ, মই যাম মঞ্জিত মহন, মই বাণিজ্যিক বিৰতি ওলাই আহিব। এতিয়াও জয়ন্ত মল্ল বৰুৱাই আমাক এতিয়াও মেছেজ দিছে তেওঁ আহি আছে বুলি, আমি এতিয়াও আশা কৰিছোঁ জয়ন্ত মল্ল আহি তেওঁলোকৰ স্থিতি স্পষ্ট কৰিব। এইখিনিতে ল'ম এটা সৰু বাণিজ্যিক বিৰতি। আমি স্পষ্টভাৱে আলোচনা কৰি আছোঁ যে আমাৰ ঐতিহ্যমণ্ডিত বহু স্থান ব্যক্তিগত খণ্ডক এতিয়া চাবলৈ দিয়া হ'ব নেকি, যে আমাৰ হেৰাই যাব নেকি আমাৰ ঐতিহ্য, আমাৰ গৌৰৱ। এই মুহূৰ্তত ষ্টুডিঅ'ত আহি উপস্থিত হৈছে অসম পৰ্যটন নিয়োগৰ অধ্যক্ষ জয়ন্ত মল্ল বৰুৱা। আমি ইমান দেৰি আমাৰ পক্ষ কৈ আছিলোঁ, বিভিন্নজনে বিভিন্ন পক্ষ আগবঢ়াই আছিল। জয়ন্ত মল্ল বৰুৱাৰ পৰা আমি জানিব বিচাৰিম যে চৰকাৰৰ স্থিতি কি, প্ৰকৃত কাহিনী কি, সকলোৱে এই কথাটো জানিব বিচাৰিছে। মই অলপমান দীঘলীয়াকৈ কৈছোঁ কথাখিনি। প্ৰথমতে প্ৰথম কথাটো হ'ল যে আজিৰ পৰা কেইমাহমান আগত ভাৰত চৰকাৰে এডপ্ট হেৰিটেজ নামৰ এটা পলিচি বা এটা আঁচনিৰ কথা কৈছিলে, যিটো আঁচনিৰ জৰিয়তে ভাৰতবৰ্ষৰ বিভিন্ন ঐতিহ্য ক্ষেত্ৰ, একেবাৰে তাজমহল লালকিল্লাৰ পৰা আদি কৰি বিভিন্ন ঐতিহ্য ক্ষেত্ৰ, এই ঐতিহ্য ক্ষেত্ৰসমূহৰ পৰ্যটকসমূহ আহিলে পৰ্যটকসমূহৰ পাব লগা সা সুবিধাখিনি ডেভেলপ কৰিবৰ কাৰণে যদি কোনোবা কোম্পানী, প্ৰাইভেট কোম্পানী, PSU বা ব্যক্তিগত খণ্ডৰ ব্যক্তিগত মানুহেও আগ্ৰহ প্ৰকাশ কৰে, এক্সপ্ৰেশ্যন অফ ইণ্টাৰেষ্ট দিয়ে, তেতিয়াহ'লে তেওঁলোকক ভিজন ডকুমেণ্টছ দিবলগীয়া হ'ব যে তেওঁলোকৰ ভিজনটো কি কেনেকৈ কৰিব খোজে, আৰু তাৰ ওপৰত বেছ কৰি কিছুমান MOU চাইন কৰি তেওঁলোকক প্ৰথম অৱস্থাত 2 বছৰ আৰু তাক 5 বছৰলৈ এক্সটেনশ্যন দি তেওঁলোকক অপাৰেশ্যনেল মেইণ্টেনেঞ্চ মেনেজমেণ্টটো কৰিবলৈ দিয়া হ'ব বুলি এটা আঁচনিৰ জৰিয়তে, যিটো এডপ্ট হেৰিটেজ বুলি কয়, এই আঁচনিটোত এই কথাখিনিয়ে ক্লিয়াৰলি লিখা আছে। হয়, আৰু এই আঁচনিটো যেতিয়া আহিলে তাৰপিছত এখন লিষ্ট, Phase 1, Phase 2, Phase 3 কৰি কিছুমান মনুমেণ্টৰ টোটেল 93 মনুমেণ্টছৰ এখন লিষ্ট দিয়া হ'ল। তাৰ থাৰ্ড ফেজৰ যিখন লিষ্ট আছে তাত 13 আৰু 14 নম্বৰত অসমৰ কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু শিৱসাগৰৰ মনুমেণ্ট বুলি দি এখন লিষ্ট দিয়া হ'ল, আৰু যাৰ কাৰণে এই বিতৰ্কটো অসমলৈ আহিছে আচলতে কাজিৰঙা আৰু শিৱসাগৰৰ মনুমেণ্ট দুটা দিয়ালৈ। এতিয়া কথা হ'ল এডপ্ট হেৰিটেজৰ যিখিনি কথা আছিলে তাত এটা বস্তু ক্লিয়াৰলি লিখা আছে যে তাত কোনো ধৰণৰ মনুমেণ্টটো কাৰোবাক গতাই দিয়া বা মনুমেণ্টটো মেইণ্টেনেঞ্চ কৰাৰ কোনো ধৰণৰ সুবিধা নাপাব। মনুমেণ্টৰ লগত কোনো কথা নাই, মনুমেণ্টৰ ওচৰৰ বা বাহিৰৰ যিখিনি থাকিব তাত কি ফকাচ এৰিয়া বুলি লিখা আছে, বেচিক এমিউনিটিজৰ ভিতৰত পাব্লিক কনভিনিয়েঞ্চ, ড্ৰিংকিং ৱাটাৰ, টুৰিষ্ট চাইনেজ বা এডভান্স এমিউনিটিৰ ক্ষেত্ৰত প্ৰৱেশ পত্ৰৰ দায়িত্বটো কোনে ল'ব, চাৰ্ভিলেঞ্চ ছিষ্টেম, টুৰিষ্ট ফেচিলিটেশ্যন চেণ্টাৰ, ইলুমিনেশ্যন ইত্যাদি এনেকুৱা ধৰণৰ যিখিনি টুৰিষ্ট আহিলে সুবিধাখিনি পাব পাৰে তেনেকুৱা ধৰণৰ কামখিনি কোনোবাই যদি নিজৰ CSR ফাণ্ডেৰে কৰিব খোজে তেওঁলোকে সেইটো দিব পাৰে। আৰু তাৰপিছত এটা অপাৰেশ্যনেল মেনেজমেণ্টটো এনেকুৱা যে যিজনে তাত ইনভেষ্ট কৰিব তেওঁক মনুমেণ্ট মিত্ৰ বুলি কোৱা হৈছে, তেওঁলোকৰ প্ৰতিনিধিও থাকিব, আনকি জিলা প্ৰশাসনৰ প্ৰতিনিধিও থাকিব, টুৰিজিম ডিপাৰ্টমেণ্ট, আৰ্কিঅলজি ডিপাৰ্টমেণ্ট, এনেকৈ এখন কমিটি বনোৱা হ'ব যিখন কমিটিয়ে অপাৰেশ্যনেল মেনেজমেণ্টত যদি ক'ৰবাত টিকটিং কৰিব লাগে, ক'ৰবাত কিবা পে' এণ্ড ইউজ টয়লেট হ'ব পাৰে এই কথাবিলাক তেওঁলোকে চাব, যদি প্ৰয়োজন হয় সেইখিনি চাব, আৰু যদি ক'ৰবাত এনেকুৱা ধৰণৰ জাষ্ট তেওঁলোকে মেইণ্টেনেঞ্চ কৰিব তাত কোনো তেনেকুৱা কথা নাই তেতিয়াহ'লে জাষ্ট মেইণ্টেনেঞ্চ কৰিব, এই কথাষাৰ তেনেকৈ কোৱা হৈছিল। কিন্তু অসমত
কিবা কারণতে যি কারণতে নহক কিয় অসমত মানে এনেকুৱা এটা ধারণা উলাই গল যে এই কথাবিলাক কৰ ব্যক্তিগত ঘাটত গতাই দিব হৈছে কাৰণ এটা কথা স্পষ্ট যে আর্কিওলজিক্যাল সার্ভে অফ ইন্ডিয়া বা এএসআই যিসমূহ মনুমেন্ট তার যিখন আইন বা কাজিরঙার ফরেস্টর যখন আইন সেই আইন মতে কেতিয়াও এই ধরনের মনুমেন্টত কোনে হাত দিব নোৱাৰে আনকি ইভিন এনেকুৱা হয় যে এএসআই মনুমেন্ট বিলাকত আমি ট্যুরিজম ডিপার্টমেন্টে কেতিয়াবা এই সৰু সুৰা ইনফ্রাস্ট্রাকচার বনাব খুজিলেও আমাক এলাও নকয় গতিকে এই ধরনের কথাটো আহিবই নোৱাৰে এই ধরনের আসলে অল্প তথ্যটা কিবা কারণে ভুল ধরনের এই কথা ইনফ্রাস্ট্রাকচার বা এই ধরনের কিছু ডেভেলপ করবলৈ আমার কেতিয়াবা বিশেষ নাই বলে আমার কেতিয়াবা প্রশ্ন আছে যে তাত কোনোবাই যেটা প্রবেশ করব প্রবেশ পত্রর যখন যে পয়সা লব সেই পয়সার মূল্য এটা বহাই দিব নাকি প্রাইভেট কোম্পানি সেই কথাটোৱে কৈছে যে এখন কমিটি যেই থাকিব তাত মনুমেন্ট যোনে ডেভেলপ কৰে তেওঁলোকৰ এজন মানুহ থাকিব বাকী ডেপুটি কমিশনাৰৰ পৰা আদি কৰি বিভিন্ন ট্যুৰিজম ডিপাৰ্টমেণ্ট আৰ্কিঅলজিকেল সার্ভে যিখন কমিটি হয় তেওঁলোকে এই ধৰণৰ মেনেজমেণ্ট অপাৰেচনেল মেনেজমেণ্ট ছিষ্টেমৰ ডিসিশন কিনি ল'ব তাতে ওলাই পৰিল গতিকে এই গোটেই কথাটোতে কথাটো হ'ল যে তাত তেনেকুৱা ধৰণৰ আৰু এইটো হ'ল বাহিৰৰ মানে মনুমেণ্টৰ লগত ৰিলেটেড নহয় টুৰিষ্ট যাব টুৰিষ্টে ফেচিলিটি পাব লাগিব সেই ফেচিলিটিখিনি ডেভেলপ কৰিবৰ কাৰণে মেইনটেনেন্স ঠিক আছে মই বুজি নাপালোঁ যে যদি সেইখিনি কৰিবলৈ এটা বাহিৰৰ কোম্পানী লাগে পৰ্যটন বিভাগটো আছে কিয় তেওঁলোকে এইখিনি কৰিব নোৱাৰে নেকি ইয়াতে যিহেতু পৰ্যটন বিভাগ এই কথাটো এনেকুৱা যে আজিও কামাখ্যাত অইল ইণ্ডিয়াই 25 কোটি টকা চি এছ আৰ ফাণ্ডেৰে কাম কৰি আছে এতিয়া আমি যিখন অইলৰ লগত এম ও ইউ ছাইন কৰিছোঁ তেওঁলোকে জাষ্ট এই কথাখিনি ডেভেলপমেণ্ট বা গোটেই বনাই দিয়ালৈকে কাম কৰিব তার পিছর যদি ম্যানেজমেন্ট সেইখিনি লোক একো এগ্রিমেন্ট নাই ইয়াত কথাটো এইটো হবে যে তার পিছর ম্যানেজমেন্টটো তার লগত রিলেটেড করে রাখছে 5 বছর লবে প্রথম 2 বছর তারপর 5 বছর সেইটোতে এইখিনি ডিফারেন্স জয়ন্ত মল্লবর এটা কথা তাত মই কওঁ যে ধরি লোক আজি জাঙ্গল ট্রাভেলসে হোক বা যে নলক এইটো কি কয় রংঘরত অলপমান কিবা এটা ড্যামেজ করলে আর মই আর মঞ্জিত মহন্তই মিলে হাইকোর্টত কেস করলো তেতিয়া সেই জাঙ্গল ট্রাভেলস লাইবল হব নে নহয় মোক সেইটো কথা কথা কওক নহয় সেইটোৱে মই আপোনাক কৈছোঁ সেইটো নহয় সেইটো আপুনি তেতিয়াহ'লে জাঙ্গল ট্রাভেলস মই আপোনাক এতিয়াও দেখুৱাই দিব পাৰোঁ তেওঁ নহয় কাৰণ সেইটো কথা মেমোৰেণ্ডাম আণ্ডাৰষ্টেণ্ডিঙত স্পষ্টকৈ আছে এই ফোর্থ পাৰ্টিক ইনডেমনিটি দিয়া হৈছে ইনডেমনিটি পাব মই দেখুৱাই দিব পাৰোঁ আপোনাক এতিয়াও মোৰ হাতত আছে যিখন ৱেবছাইটত যিটো এডপ্ট হেৰিটেজ ৱেবছাইটত স্পষ্টভাৱে লিখা আছে যে তেওঁলোকে কৰিলেও সেইটো ইনডেমনিটি পাব দ্বিতীয়তে আপুনি কৈছে এডভাৰ্টাইজমেণ্ট কৰিব নোৱাৰে কৰিব পাৰিব খালি বেসিক স্ট্রাকচারটো শোধটো তেওঁলোকে নষ্ট লাব নোৱাৰে কিন্তু এডভাৰ্টাইজমেণ্ট কৰিব পাৰিব তৃতীয়তে তেওঁলোকে এডভাৰ্টাইজমেণ্ট কৰিব মই কি কৈছো মই এডভাৰ্টাইজমেণ্টৰ কথাটো কম আপোনাক কি আছে তাত এই কথাটো কৈ দিম কিন্তু কথাটো আপুনি যেটো কৈছে যেহেতু মনুমেণ্টটো তেওঁলোকে হাতে দিব নোৱাৰে তাত মনুমেণ্টটো ক'ৰবাত ইঞ্জৰি কৰিব মনুমেণ্টটো কিবা কৰিব সেইটো কেনেকে কৰিব মনুমেণ্টৰ লগত মনুমেণ্টটোৰ বাহিৰৰ তেওঁলোকে যিখিনি পাব্লিকৰ পৰ্যটকৰ সা সুবিধাৰ কাৰণে একহাতেদি অসম চৰকাৰে প্ৰিয়ংকা চোপ্ৰাৰ নিচিনা এগৰাকী ব্ৰাণ্ড এম্বেচাডৰ কৰি পেলাই আপোনাৰ কেবা কোটি টকাৰ সাপেক্ষে ব্ৰাণ্ড এম্বেচাডৰ কৰি পেলাই এতিয়া দেশ বিদেশে তেওঁলোকক ঘূৰাব দিছে আৰু ইয়াতে বুলি কয় ইয়াতকৈ ভণ্ডামী কিবা আছে নেকি টকাৰ এই কথাত আপোনালোকে এই কথাটোৱে ভুল কৰে যে আজিও তাত প্ৰস্ৰাৱগাৰ শৌচাগাৰ চৰকাৰীভাৱে ব্যৱহাৰ হৈছে বনাই থকা হৈছে কিন্তু মেইনটেনেন্স বিলাক গভৰ্ণমেণ্ট চেক্টৰত প্ৰপাৰলি নোহোৱা কাৰণে কোনোবা প্ৰাইভেট চেক্টৰ যদি আহি কৰিব খুজিছে আপোনালোকৰ যিটো চিন্তা চৰ্চা আপোনালোকে যি ভাবিছে ভাবিছে কিন্তু কথাটো মই এই কথা কৈছো যত মনুমেণ্টত কোনো হাত দিয়াৰ কথা নাই তাত কোনোবাই টুৰিষ্ট আমাৰ শিৱসাগৰৰ পৰা অচিনী চেতিয়া আছে অচিনী চেতিয়া মই আপোনাৰ ওচৰত পুনৰ যাব বিচাৰিছোঁ যে ৰাজ্য চৰকাৰৰ উদ্যোগত তাত টয়লেটৰ ব্যৱস্থা আছে বাথৰুমৰ ব্যৱস্থা আছে বিভিন্ন ব্যৱস্থা আছে কিন্তু সেই ব্যৱস্থা কাৰ্যকৰী হোৱা নাই বুলি স্বয়ং পৰ্যটন নিগমৰ অধ্যক্ষই স্বীকাৰ কৰিছে চৰকাৰে ভালকৈ চলাব পৰা নাই সেয়েহে ব্যক্তিগত কোম্পানীক দিয়াৰ কথা চলি আছে তেনেহ'লে চৰকাৰৰ লগতে পৰ্যটন বিভাগটো থকাৰ প্ৰয়োজনীয়তা আছে ক'ত অচিনী চেতিয়া এইটো মই জয়ন্ত মল্লব বৰুৱা ডাঙৰীয়াৰ কথাকেইটা শুনিছোঁ
আসলে মোৰ নিজৰে হাঁহি উঠিছে যে গছত গৰু উঠা কথা কোৱা নিচিনা হৈছে যে অসস্তমা হত ইতি কথা গজ কথাখিনি আসলে শুদ্ধ ৰূপত উপস্থাপন কৰা হোৱা নাই আৰু এটা কথা তেখেতক মই আসলে মই ক'ব বিচাৰিছোঁ যে বাজি গৰু কোনেও নুপুহে এই যে কৰ্পোৰেট গোষ্ঠী আছে সামান্য এটা লেটিন বনাবৰ কাৰণে চোৱা চিতা কৰিবৰ কাৰণেই যদি এখন চৰকাৰে যদি দায়িত্ব দিবলগীয়া হৈছে বহুজাতিক কোম্পানীক ইয়াতকৈ আৰু দুখজনক কথা কেতিয়াও হ'ব নোৱাৰে অসমীয়া ৰাইজৰ কাৰণে অসমবাসীৰ কাৰণে ইয়াতকৈ আৰু দুখজনক কথা কেতিয়াও হ'ব নোৱাৰে আৰু তেখেতে কৈছে যে প্ৰয়োজনত চোৱা চিতাও কৰিব এটা তেখেতসকলৰ গ্ৰুপ আছে বিভিন্ন বিভাগ আছে লগ লাগি তেখেতে এখন কমিটি বনাই দিছে প্ৰয়োজনত চোৱা চিতা কৰিব এটা কথা কিন্তু তেখেতে উনুকিয়াই কৈছে চাব আপোনালোকে আৰু আমি শিৱসাগৰত দেখিছোঁ আজি অ' এন ডি চি কৰ্তৃপক্ষ আছে তেখেতসকলেও চি এছ আৰ ফাণ্ড দিয়ে সেই চি এছ আৰ ফাণ্ড ক'ৰবাত দিবলৈ যাওঁতে আজি স্কুল ক্লাব এটা দিবলৈ যাওঁতে তাত টয়লেট এটা তাত তেখেতসকলে যদি এক লাখ দুই লাখ টকা তাত দিবলৈ গৈছে সেইটো এগ্ৰিমেণ্ট কৰি তাক চঞ্জাই দিয়া হৈছে নেকি যে এই টয়লেটটো আহি থকা দিনবিলাকত আপোনালোকে চাব আৰু এটা কথা মই তেখেতক ক'ব বিচাৰিছোঁ যে এডপ্ট এডপ্ট হেৰিটেজ এডপ্ট শব্দটোৰ অৰ্থটো কি যে আমি তুলনীয়া যাৰ কোনো পিতৃ মাতৃহীন কোনোবা যদি ক'ৰবাত ল'ৰা আছে তাক তুলি লয় এই সম্পদৰ কোনো পিতৃ মাতৃ নাই নেকি চৰকাৰ নাই নেকি আমি চৰকাৰকে পিতৃ বুলি ভাবিছোঁ চৰকাৰ নাই নেকি যে তেখেতসকলে ইয়াক কি কৰিব বিচাৰিছে কাৰোবাৰ হাতত তুলি দিব বিচাৰিছে কাক তুলি দিব বিচাৰিছে পিতৃক তুলি দিব বিচাৰিছে পিতৃৰ সম্পত্তি তুলি দিব বিচাৰিছে গতিকে শিৱসাগৰৰ ঐতিহ্যমণ্ডিত যি ক্ষেত্ৰ এই যি ৰংঘৰ কাৰেংঘৰ আমাৰ স্বাভিমানৰ প্ৰতীক জড়িত হৈ আছে কাইলৈ তেখেতসকলে ইয়াত দহ টকাৰ ঠাইত এশ টকা পইচা কাইলৈ কাউণ্টাৰত লগাই দিব আমাৰ নদাই বদায় ধনীয়ামৰ পিতেকে তাত সোমাব নোৱাৰে আজি শিৱদৌলত আজি পূজা কৰিবলৈ যোৱা মানুহক কাইলৈ এশ টকা লগাই দিব ধনীৰাম মণিয়ামৰ পিতেক তাত সোমাব নোৱাৰে যদি চি এছ আৰ ফাণ্ড দিব বিচাৰিছে আমি ডেভেলপমেণ্টৰ বিৰোধী নহয় চৰকাৰক দিয়ক ডিপাৰ্টমেণ্ট আছে আজি ৰাষ্ট্ৰীয় কেন্দ্ৰীয় পুৰাতত্ব বিভাগ আছে আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া আছে আজি পৰ্যটন বিভাগ আছে বিভিন্ন ডিপাৰ্টমেণ্ট আছে অসম চৰকাৰৰ ডিপাৰ্টমেণ্ট আছে আজি কেন্দ্ৰীয় চৰকাৰৰ ডিপাৰ্টমেণ্ট আছে এই ডিপাৰ্টমেণ্টবিলাকক কি কাৰণে লাখ লাখ কোটি কোটি টকা খৰচ কৰি পুহি ৰাখিছে এই মানুহখিনি কি কাৰণে পুখুৰি আছে চৰকাৰে প্ৰথম এই ডিপাৰ্টমেণ্টকেইটা তলা লগাই লওক তেখেতে যে কৈ আছে যে বহুজাতিক কোম্পানী কোন বহুজাতিক কোম্পানীক দিব লাগে বুলি কৈছে যোনে যোনে আবেদন কৰিব আবেদন কাজিৰঙাৰ বনস্থী বনানী কুঞ্জমন কিয় ঠিক কৰা নহয় কিয় কাৰণে ডিব্ৰু চৈখোৱা লাভ খোৱাৰ কাম কৰা নহয় কিয় আমাৰ গৌৰৱ যোগ লৈ আমি অভিমান কৰোঁ যাক লৈ আমি গৌৰৱ কৰোঁ যাক লৈ আমি ঐতিহ্য কৰোঁ তাৰ নামত কিয় ব্যয় কৰিব ওলাইছে আপোনালোকে তাতকৈ বনানী কুঞ্জমন ঠিক কৰিবলৈ চি এছ আৰ ফাণ্ডলৈ কিয় নক'ব দে এতিয়া অ' এন জি চিয়ে তাত আমাক লজ বনাবৰ কাৰণে চি এছ আৰ ফাণ্ড দিছে এইটো নহয় যে চি এছ আৰ ফাণ্ড যে এইবিলাকতো খৰচ কৰা হোৱা নাই কামাখ্যাত বিভিন্ন ধৰণৰ কাম কৰিবলৈ অইল ইণ্ডিয়াই পইচা দিছে চি এছ আৰ ফাণ্ডক এইটো নহয় কাম আৰু এডপ্টে হেৰিটেজ দুইটা বেলেগ বস্তু দুইটা বেলেগ বস্তু এই কথা আপুনি একাকাৰ নকৰিব আৰু কোনে কোনে হ'ব পাৰে প্ৰাইভেট ছেক্টৰ কোম্পানী পাব্লিক ছেক্টৰ কোম্পানী এণ্ড ইনডিভিজুৱেল বেচিক এমিউনিটিজ ইনক্লুডিং ক্লিনলিনেস পাব্লিক কনভেনিয়েন্স ড্রিঙ্কিং ওয়াটার ইজি টু অ্যাসেস অফ টুরিস্ট সাইনেজ এটসেটা লিখা আছে কি কি করিব বলে অ্যাডভান্স এফিনিটিজ কি করিব লাইক ক্যাফেটেরিয়া সার্ভিলেন্স সিস্টেম টুরিস্ট ইনফরমেশন সেন্টার ইলুমিনেশন এটসেটা এটু লিখা আছে তাতে ইন্ডিভিজুয়াল লিখা আছে ইন্ডিভিজুয়াল অটো সিএসআর না থাকে ইন্ডিভিজুয়াল অটো সিএসআর না থাকে ইন্ডিভিজুয়াল সিএসআর অর টাকা তো খরচ করিব পারে কোনবা তাতকে বেশিও খরচ করিব পারে কিন্তু কথা হল সিএসআর অত আমা এটা আপত্তি সিএসআর ফান্ডৰ পৰা মানুহে কোনো
কোনো বেনিফিট পাব নোৱাৰে, সেইটো এটা বেনিফিট দিয়ে, কিন্তু আপোনালোকে বেনিফিট দিব নোৱাৰে। আপোনালোকৰ ৱেবছাইটত অসম আসামত তেওঁলোকৰ নাম লিখিব, ইনক্ৰেডিবল ইণ্ডিয়া ৱেবছাইটত তেওঁলোকৰ নাম থাকিব, তাত তেওঁলোকে এডভাৰটাইজমেণ্ট ৰেভিনিউ পাব। ৰংঘৰত বেলেগ বেলেগ হোৰ্ডিং লাগিব চাৰিওফালে, তাত কেফেটেৰিয়া হ'ব, তাত পাৰ্কিং হ'ব। আপুনি কোৰ এৰিয়া নিদিওঁ বুলি ক'লেই নহ'ব, কাৰণ সেইটো 6.3 আপুনি চাই লওক, গাইডলাইন 6.3 মই আপোনাক নম্বৰ কৈ দিছো। ঠিক নাই, মোৰ সময় শেষ হৈ গৈছে, মই আৰু অধিক সময় দিব নোৱাৰিম, যিকোনো আমি অলপ আধৰুৱা হ'ল যেন লাগিল, কিন্তু জয়ন্ত মল্লে নিজৰ স্থিতি স্পষ্ট কৰিলে। আৰু ইয়াৰ বিপৰীতে নবনীল বৰাই ক'লে যে আচলতে এগ্ৰিমেণ্টখনত কি আছে, যি কি নহওক যে কোনোবাই সংৰক্ষণ কৰিব কৰিছে তাত কোনো আপত্তি নাই, কিন্তু সংৰক্ষণৰ নামত তাৰ বাহিৰত কফি হাউচ হ'ব, কালি তাত বাহিৰত পাৰ্কিঙৰ নামসমূহ হ'ব, তাৰ ফিজ বাঢ়ি যাব, যিটো কথা উচিত চেতিয়াই ক'লে যে শিৱদৌলত যাবলৈ ফিজ বাঢ়ি যাব নেকি, সি এটা ভয়ানক কথা হ'ব। কিন্তু বাস্তৱ সত্যত হ'ল শিৱসাগৰৰ ঐতিহ্যৰ সৈতে অসমৰ প্ৰতিজনৰ স্বাভিমান জড়িত আছে, এই স্বাভিমান এইখিনি ঐতিহ্য ৰক্ষা কৰাটো চৰকাৰে নোৱাৰে নেকি, প্ৰাইভেট পাৰ্টিক কিয় দিলে, যদি প্ৰাইভেট পাৰ্টি দিয়ে চৰকাৰৰ প্ৰতি জনসাধাৰণৰ আস্থা হেৰুৱাব নেকি, ডাঙৰ প্ৰশ্ন থাকে। ইয়াকে অনুষ্ঠানৰ ঐতিহ্য সিণ্ডিকেট নহয়। ধন্যবাদ, শুভৰাত্ৰি।